নমস্কাৰ স্বাস্থ্য বিধানলৈ স্বাগতম জনাইছো মই ৰশ্মিতাই আৰু প্ৰতিটো দিনৰ দৰে আজি লৈ আহিছো বিভিন্ন আপোনালোকৰ প্ৰশ্ন উত্তৰ দিবলৈ আমাৰ হৈতে আছে ডক্টৰ নয়ন জ্যোতি দাস স্বাগতম জনাইছো আপোনালোক আৰু আপোনালোকৰ যদি কিবা জানিবলগীয়া আছে গতিকে আপোনালোকে আমাক ফোন কৰিব পাৰে আমাৰ ফোন লাইনসমূহ সক্ৰিয় হৈ আছে এতিয়াৰ পৰা গতিকে স্বাগতম জনাইছো অনুষ্ঠানটি আৰম্ভ কৰোঁ আৰু যিহেতু এতিয়া দেখিবলৈ পোৱা গৈছে যে আপোনালোকৰ কেম্পবোৰ বিভিন্ন প্ৰান্তত হৈ আছে কিন্তু কিছুমান এতিয়া যিটো পৰিস্থিতি কিছুমান কেম্প আমাৰ অলপমান কেনচেল কৰিছে মানে পৰিস্থিতি ধৰক কিছুমান হস্পিটেল য'ত আমি কেম্প কৰোঁ সেইবোৰ হস্পিটেল ধৰক কভিড চেণ্টাৰ বনাইছে কিছুমান আৰু যিহেতু কভিডৰ পেচেণ্ট বাঢ়ি গৈ আছে তো সেইটোতো কৰিবই লাগিব তো সেইকাৰণে আমি যিহেতু হস্পিটেলত কৰোঁ এতিয়া কিছুমান জেগাত আমি কেম্পটো অলপমান পষ্টপন কৰিব লগা হৈছে আৰু বাকী এতিয়া শিৱসাগৰ ধৰক কেম্প চলি আছিলে আজি শেষ হৈছে এতিয়া নেক্সট উইকত আমাৰ মানে কেম্পবোৰ চলি থাকিব এতিয়া 21 তাৰিখৰ পৰা বৰপেটাত কেম্প আছে তাৰপিছত বৰপেটাত আমাৰ টীম যাব 24 তাৰিখৰ পৰা আমাৰ মংগলদৈ কেম্প আছে 24, 25, 26 মংগলদৈ কেম্পটো হ'ব বাৰু বৰপেটাতো হ'ব গতিকে এনেকৈ কেম্পবোৰ কিছুমান চলি আছে আৰু বাকী গুৱাহাটীৰ আমাৰ চেণ্টাৰটো ৰিচেণ্টলি আমি শ্বিফ্ট কৰিলোঁ আগতো ভৰলুমুখত আছিলে আমাৰ ভৰলুমুখৰ পৰা এতিয়া আমাৰ পাণবজাৰত এই ৰিজাৰ্ভ বেংকৰ ওচৰতে আৰু একচুৱেলি আগতে আমাৰ ছেকেণ্ড ফ্ল'ৰত আছিলেতো কিছুমান পেচেণ্টৰ একচুৱেলি ওপৰত উঠিব অলপমান দিগদাৰ হয় সেইকাৰণে আমি গ্ৰাউণ্ড ফ্ল'ৰৰ জেগা এটা ল'লোঁ এতিয়া মানে চবৰে সুবিধা আৰু এইটো গ্ৰাউণ্ড ফ্ল'ৰৰ কাৰণে তো সেইটো আমি কৰিলোঁ আৰু আগৰ পেচেণ্টসমূহ এতিয়া যিসমূহ নিয়মীয়া থেৰাপি ল'বলগীয়া থাকে তেওঁলোকে এতিয়া তালৈ আহিলে হ'ল তেওঁলোকে তাতে আহিলে হ'ল নতুন কিবা আহে যদি ধৰক তেওঁলোকেও পাণবজাৰত আহিলেই হ'ল আমাৰ ফোন নম্বৰ এটা গৈ আছে টিভিত ফোন কৰিলে গোটেই ডিটেইলছখিনি ল'ব পাৰিব আৰু যিবোৰ কেঞ্চেল হৈছে কেম্পবিলাক তাত কেতিয়ালৈ হোৱাৰ সম্ভাৱনা আছে বা তেওঁলোকে কেনেকৈ কণ্টেক্ট কৰিব সেইটো আমি জনাই দিম একচুৱেলি কি হয় চাওক এতিয়া চিটুৱেশ্যনটোৰ ওপৰতহে ডিপেণ্ড কৰিব আৰু চিটুৱেশ্যনটোতো আগতীয়াকৈ ক'ব পৰা নাযাব এতিয়া ধৰক এতিয়া এইটো মাহৰখিনি বাৰু কেঞ্চেল হৈছে কিছুমান কেম্প কিন্তু তথাপিও এতিয়া লখিমপুৰ ডিব্ৰুগড় আমাৰ যোৰহাট শিৱসাগৰ সেইবোৰ কেম্প চলি আছে এইফালে নগাঁও তেজপুৰ এইখিনি চলি আছে এতিয়া আমাৰ নগাঁৱত কেম্প আছে মানডেৰ পৰা গতিকে মানডে নগাঁৱৰ পেচেণ্ট আহিব পাৰিব তেওঁলোকে আৰু মানডে ময়ো যাম বাৰু প্ৰথম হোপফুলি গতিকে মোক লগ পাব কোনোবা যদি আহে পি কে বি নাৰ্ছিং হোমত খালি আৰু সেয়াই আৰু কি হস্পিটেলত যিখিনি প্ৰিকশ্যন ল'ব লাগে সেইখিনি ল'বই আৰু সেইখিনি ল'ব লাগিব আৰু যেতিয়া দেখিবলৈ পোৱা গৈছে এতিয়া যে আমাৰ স্কুল কলেজ বন্ধ বা বিভিন্ন যিসকলে কাজ কাম কৰি থাকে তেওঁলোকে ঘৰতেই বেছি সময় এতিয়া সময় কটাবলগীয়া হৈছে য'ত বেছিভাগ দেখা যায় যে শাৰীৰিক ব্যায়ামটো যিটো আমাৰ নহয় গতিকে এই ক্ষেত্ৰত নিজকে নিৰোগী হৈ ৰখাৰ বাবে কেনেধৰণৰ বা কি কি ল'ব লাগিব ঘৰতে একচুৱেলি কি হয় চাওক ঘৰতো আমি বহুতখিনি এক্সাৰচাইজ কৰিব পাৰোঁ এতিয়া ধৰক যদিও খোলা দিছে যিসকল বাহিৰত কাম কৰে তেওঁলোকেহে ওলাই মেলি যায় এতিয়া যিসকল ধৰক এতিয়া হাউচৱাইফ বা বাচ্চা যিবোৰ আছে ধৰক সেইবোৰতো ঘৰতে আছে গতিকে ঘৰতে এতিয়া ধৰক যিমান পাৰে সৰু ল'ৰা ছোৱালীটো খেলা ধূলাই কৰি থাকিব তো সেইটো এটা কৰিব পাৰে মানে সৰু ল'ৰা ছোৱালীৰ লগত একেলগে ধৰক ঘৰৰ কামবোৰটোতো চলিয়ে থাকিব কিন্তু যদি অলপমান ল'ৰা ছোৱালীৰ লগত খেলা ধূলাও কৰে তেতিয়া বাচ্চাকেইটাৰো ফিজিকেল এক্টিভিটি এটা হ'ব আৰু ঘৰত যিখিনি মানুহ আছে তেওঁলোকৰো এটা এক্টিভিটি হ'ব আৰু এনেই আমি যদি এটা পাৰ্টিকুলাৰ নিজেও এটা টাইম ফিক্স কৰি ল'ব পাৰোঁ যে যিকোনো সময়ত ইভিনিঙতে হওক বা ৰাতিপুৱা ৰাতিপুৱাটো বাৰু চবেই বিজি থাকে বেছি তো এই আফটাৰনুনটো চবতকৈ ভাল টাইম আৰু বা ইভিনিঙত অলপমান ধৰক আধা ঘণ্টা 20 মিনিট এনেকুৱা সময় উলিয়াই পিনে আমি যদি অলপমান এক্সাৰচাইজ কৰোঁ একেলগে কৰোঁ যাতে চবেই এটা ফেমিলি এক্টিভিটিও হৈ গ'ল তো আৰু এক্সাৰচাইজো হৈ গ'ল আৰু সৰুবিলাকে অনুকৰণ কৰে ডাঙৰক দেখিলে সেইটো সৰুকেইটাও ভাল পাব একেলগে এক্সাৰচাইজ কৰিলে সিহঁতৰতো খেলাৰ হিচাপতে চলি যাব গতিকে তেনেকৈয়ে আমি কৰিব লাগিব আৰু বাকী যিসকলে ওলাই মেলি আহে তেওঁলোকেতো বাৰু তেওঁলোকৰ এক্টিভিটিবোৰ হয় কিন্তু এক্টিভিটি হ'লেও ধৰক এতিয়া কামখিনি কামেই হয় এক্সাৰচাইজবোৰ এক্সাৰচাইজেই হয় কিন্তু বহুতে মানে সেইটো কম্পেয়াৰ কৰে যে মই দিনটো কাম কৰি থাকোঁ আৰু বেলেগকেনো কিয় এক্সাৰচাইজ কৰিব আৰু বহু ক্ষেত্ৰত দেখা যায় যে আমাৰ শাৰীৰিক ব্যায়াম যিখিনি দৰকাৰ সেইখিনি নহয় মেণ্টেল প্ৰেছাৰ পৰে কিন্তু অফিচতে হওক বা য'তেই হওক আমাৰ যেনেকৈ আমি বহি থাকোঁ কিন্তু আচলতে আমাৰ ফিজিকেল এক্টিভিটিসমূহ নহয় যাৰ ফলত কিছু ফিজিকেল এক্টিভিটি মানে এক্সাৰচাইজ যেতিয়া আমি কৰোঁ নহয়
অকল আমাৰ শৰীৰটোৱে ভালে নাথাকে, তাৰ লগত আমাৰ মানসিকভাৱে যিটো মেণ্টেল হেলথটো ন, সেইটোও ভালে থাকে। কাৰণ এতিয়া আমি দেখা পাম যে বহুতৰ ধৰক ফাইনেন্সিয়েল প্ৰব্লেম হৈছে, কিবা কিবি হৈছে, গতিকে মানুহৰ ডিপ্ৰেশ্যনৰ সমস্যাবোৰ এতিয়া লাহে লাহে বাঢ়ি গৈ থাকিব। গতিকে সেইটো আমি এভইড কৰিব পাৰোঁ যে চাওক ফিজিকেল এক্সাৰচাইজটো এটা খুব ভাল মানে হেৰি, যে ফিজিকেলি ফিট থাকিবৰ কাৰণেও আৰু মেণ্টেলি ফিট থাকিবৰ কাৰণেও। যিসকল মানুহে ৰেগুলাৰ এক্সাৰচাইজ কৰে তেওঁলোকৰ আপুনি দেখা পাব বিষৰ সমস্যাটো নাথাকেই, লগতে তেওঁলোকে অলপমান মেণ্টেলিও বহুত ষ্ট্ৰং হৈ থাকে। সেই বস্তুখিনি আমি ধৰক আৰু কনফিডেন্স যেটো লেভেল থাকে, আত্মবিশ্বাস সেইটো যথেষ্ট বৃদ্ধি পায়। হয়, ডেফিনেটলি বৃদ্ধি পায়। আৰু কাৰণ চাওক এতিয়া আপোনাৰ যদি একো প্ৰব্লেম নাথাকে, ফিজিকেল প্ৰব্লেম যদি নাথাকে, মেণ্টেলি আপুনি ধৰক ফিট হৈ থাকে, আপোনাৰ কনফিডেন্স লেভেলটো এনেও ভাল হ'ব। এতিয়া অলৰেডি যদি ডিপ্ৰেছ মানুহ এজনৰ, অলৰেডি যদি পেইনত চাফাৰ কৰি থকা মানুহ এজনৰ এনেও অলপমান উইক হয় মেণ্টেলি তেওঁলোকে, গতিকে সেইবোৰ বস্তু আমি অলপমান চাব লাগিব। এক্সাৰচাইজ এটা ভাল উপায়। এতিয়া ধৰক আমাৰ ক্লিনিকখনতো খোলাই আছে, আগৰ লকডাউনৰ পৰাই খোলাই আছে, গতিকে গুৱাহাটীৰ তেতিয়া ধৰক কিছুমান আহিব পৰা নাছিলে, এতিয়া কিছুমান ধৰক আমাৰ ছেকেণ্ড ফ্ল'ৰ বুলি আহিব পৰা নাছিলে আগতে, গতিকে তেনেকুৱা পেচেণ্টবোৰ এতিয়া আহিব পাৰিব, কিন্তু অসুবিধা নাই আৰু ভৰলুত যিহেতু ভৰলুত লকডাউনৰ পিছত যিমানসমূহ পেচেণ্ট আহিছে নতুনকৈ, তেওঁলোকে কেনেধৰণৰ অসুখত ভোগা বা কি কেনেধৰণৰ? আমি মেক্সিমাম সব ধৰণৰ পেচেণ্টেই পাইছোঁ। আমি একচুৱেলি ফ্ৰ'জেন শ্বোল্ডাৰৰ কেচ বহুত পাইছোঁ এতিয়া, তাৰপিছত স্পণ্ডিলাইটিছৰ প্ৰব্লেম, বাকীতো এতিয়া ষ্ট্ৰকৰ কেছ আৰু শ্লিপ ডিস্কৰ কেছ এইবোৰতো থাকেই। গতিকে মেক্সিমাম আমি দেখিছোঁ এতিয়া লকডাউনৰ সময়খিনিৰ পিছত যে স্পণ্ডিলাইটিছৰ কেছ আৰু ফ্ৰ'জেন শ্বোল্ডাৰৰ কেছ বহুত বাঢ়িছে। সেইটো কিয় বাঢ়িছে, ধৰক এক্টিভিটিটো কম কাৰণেই বাঢ়িব পাৰে, যিহেতু লকডাউনত বহুত দিন মানুহ ধৰক দুমাহ তিনিমাহমান ঘৰতে থাকিলে ন, ঘৰত থাকিলেতো এনেই নাথাকে, মই মোবাইল চাই থাকে নহয় টিভি চাই থাকে, গতিকে পোষ্টাৰবোৰ মেইনটেইন নোহোৱাৰ কাৰণে আচলতে এই স্পণ্ডিলাইটিছৰ প্ৰব্লেমটো বাঢ়িছে। সেইবোৰ মানে এতিয়া ওলাইছে আৰু প্ৰব্লেমবোৰ, আগতেতো ধৰক এতিয়া স্কুলবোৰত শিকাইছিলে, এতিয়া আজিকালি নাজানো কি কৰে, কিন্তু আমাকতো কৈছিলে যে বহুতে সদায় চিধাকে বহিব লাগে, মূৰটো চিধা থাকিব লাগে, ৰাজহাড়ডাল চিধা হৈ থাকিব লাগে, চিধা থাকেতো মানুহে চিধাকে বহে, এতিয়া দেখিব যে প্লাষ্টিকৰ চেয়াৰ বেছি ডিজাইনেবল ওলাইছে, কিন্তু আচলতে ফোন কল আছে বুলি ওলাইছো, স্বাগতম জনাইছো, আপোনাৰ কি অসুবিধা আছে জনাব, সমস্যাটি ক'ব। হেল্ল' হেল্ল' হয় কওক, হয় কওক, আমি শুনি আছোঁ, সংযোগ বিচ্ছিন্ন হৈছে কিছু, আপুনি পুনৰ ট্ৰাই কৰক, আমি নিশ্চয় চেষ্টা কৰিম। গতিকে আমি দেখিবলৈ পোৱা গৈছে যে কঁকালৰ বিষ তাৰ বাবে পৰাই বেছি হয়, বহাৰ পজিশ্যনটো সেইটো কাৰণে হয়। আৰু একচুৱেলি কি হৈছে, আমি তলত বহা মেলা কামবোৰ বেছি কৰা যায়, বিশেষকৈ মহিলাৰ ক্ষেত্ৰত আমি দেখোঁ যে এইটো বেছিকৈ কৰে, তেওঁলোকৰ ক্ষেত্ৰত সেই কঁকালৰ বিষৰ সমস্যাটো আৰু আঁঠুৰ বিষৰ সমস্যাটো এই দুটা মানে খুব বেছি তেওঁলোকৰ মানে মানে হয়। আৰু হোৱাৰ মূল কাৰণ সেইটোৱে যে প্ৰথম হ'ল যে এক্সাৰচাইজ নাই, কামটোতো পূৰা কৰি থাকে হা, কিন্তু এক্সাৰচাইজৰ আমি ইমান হেৰি নাই, এক্টিভিটিজবোৰ নাই এক্সাৰচাইজৰ। আৰু লগতে কি হয় যে সেই তলত বহা কামটো বেছি হয়, এতিয়া তলত ধৰক কিছুমানে বাচন ধুৱে, কাপোৰ ধুৱে, কিছুমানে বঠি ইউজ কৰে, বঠি ইউজ কৰিলেতো তলত বহি পিনে কাটিব লাগিব, আৰু ঘৰ সাৰা মোচা কৰোঁতে কিছুমানে বহি লয়, তো সেইবোৰ আচলতে কি হয় যে গোটেইবোৰ মিলি পিনে দেখা যায় যে মহিলাৰ ক্ষেত্ৰত সাধাৰণতে প্ৰব্লেমবোৰ বেছি, কিন্তু মানে আঁঠু বিষ আৰু কঁকালৰ বিষ। আৰু পুৰুষৰ ক্ষেত্ৰত আমি দেখা পাওঁ যে কঁকালৰ বিষৰ সমস্যাটো বেছি। ফোনটো আমি লৈ লৈছো, এটা আহিছে, স্বাগতম জনাইছো, সমস্যাটো ক'ব। হয় বাইদেউ, হয় মই ধেমাজি পৰা কৈছিলো। হয়, কি অসুবিধা? মোৰ মানে এইটো এক চাইড কাম নকৰা হৈ আছে। এক চাইড কি কাম নকৰা হৈ আছে? তাৰ মানে অকৰা হৈ আছে এটা চাইড, এটা চাইড প্যারালাইসিস। কিমান দিন হল? আজি প্রায় 3 বছৰ। 3 বছৰ স্ট্রোক হৈছিলে নেকি?
কি কয় স্ট্রোক হৈছিল নেকি হ্যালো হ্যালো হ্যাঁ স্ট্রোক হৈছিল নেকি আপনার কি কয় স্ট্রোক হৈছিল নেকি ব্রেনত স্ট্রোক হৈছিল নেকি ব্রেনত টেস্টটো জমা হৈছিল হ্যাঁ হেতু স্ট্রোক হৈছিল ঠিক আছে আপনি আরাম কৰিব সক আমার এনে ধেমাজিটো ক্যাম্প নাই কিন্তু আমার লক্ষিমপুরত ক্যাম্প হয় লক্ষিমপুরত আমার এটু মাহর 30 তারিখের পর ক্যাম্প আছে লক্ষিমপুর ডিএম হসপিটালত আর ধেমাজিপুরাটো বেশি দূর নহয় লক্ষিমপুর গতি পারে যদি আহি পিনে আমার 30 তারিখে আমাক লক করবছন ডিএম হসপিটাল লক্ষিমপুর ঠিক আছে তাহলে আমি চাই লো এটু স্ট্রোকে হয়েছে স্ট্রোকের কারণে প্যারালাইসিস হয়ে আছে গতি চাব লাগবে চাই পিনে ট্রিটমেন্টটো বারো আছে কিন্তু কি মান দিনের ট্রিটমেন্ট লাগিব কেনকা ট্রিটমেন্ট লাগিব সালে হে গম পাওয়া যাবে আর একটা ফোন কল আছে স্বাগত আপনার সমস্যাটি কব হ্যালো হাই কক্সন মম মাজুলি কাছে হয় কি অসুবিধা আপনার ওই কোয়া তো কোন ভরিতো আবার তলর গাথিতো পুরাতি হো ভরি তলর গাথিতো কি মান দিন হল আজি আপনার কতদিন মান হইছে মুসুকা হৈছিল নেকি বড় এটো মনন নাই প্রথমতে আপনার গাঠিটি অকন অকন বিষ অনুভব করে আসিল হয় তারপর আপনার এনেকা হয়ে গেল মানে বহুত গাঠিটি ফুলি গুছি গেল ফুলিছে ন আপনি এনে তেজৰ পরীক্ষা করেছে নাকি বাৰু কেতিয়াবা মই আপনার আমার যখন সিভিল আছে 150 হয় তাহলে গেছিল কিন্তু তার ডাক্তার না পালে আপনি এটা কাম করো শুনক আপনি এবার টেস্ট পরীক্ষাটো করে লোক হ্যাঁ রুটিন টেস্টটো করব লগতে ইউরিক এসিডটো এবার চাব হ্যাঁ চাই পিনে আমার একটা মোবাইল নম্বর আছে টিভিত গৈ আছে মোবাইল নম্বরটো 9706068006 সেই নম্বরটোত আপনি টেস্টটো করে পিনে এবার ফোন করবসন হয়তো ইউরিক এসিডর কারণে হব পারে প্রবলেমটো কিন্তু আমি প্রথমে চাব লাগবে চালেহে গম পাম গতি আপনি ইউরিক এসিডটো পরীক্ষা করে লোক এবার ফোন করে পিনে জানাব আমার আর তারপর আমি যেনকে ব্যবস্থা লোক লাগে যদি ইউরিক এসিড আছে তো মেডিসিন খাবই লাগবে যদি নাই তেতিয়া হলে বেলেগ হেৰি কৰিব ইউরিক এসিড বাহিলে আমাৰ ধৰ ব্যালেন্স থাকে হলে কিন্তু বাহিলে এই বিষ খুব হয় স্টার্ট হয় এতে জয়েন্ট পেইন হয় এতে কিছমানৰ নরমালি দেখা যায় কিতে হাতৰ হৰু গাঠিটো হয় ভৰি হৰু গাঠিটো হয় ভৰি যেটো আমাৰ তলুৱাখনত বুঢ়া আঙুলিটোৰ যেটো গাঠি থাকে একচুয়ালি সেইটোত আৰম্ভ হয় কিন্তু বেলেগ জয়েন্টতো হ'ব পাৰে এনেকুৱা নহয় যে অকল সেইটোতে হ'বই লাগিব বুলি কথা নাই এইটো খোৱাৰ আচলতে খোৱা বা খোৱা বাখিনি বাচিব লাগে যদি ইউৰিক এচিড বাঢ়িছে এক্সাৰচাইজো কৰিব লাগে আৰু লগতে কেতিয়াবা মেডিচিনৰ ছাপৰ্ট লাগে মেডিচিন খাব লাগিব কিছুমান যদি ধৰক বহুত বেছি আছে আৰু মেডিচিনটো খাবই লাগিব যদি বৰ্ডাৰ লাইনত থাকে তেতিয়াহ'লে অলপ খোৱা লোৱা বাচি পিনে এক্সাৰচাইজ কৰি থাকিলে কমি যায় গতিকে আৰু দেখিবলৈ পোৱা যায় যে কিছুমান খাদ্যৰ সমস্যা লিভাৰ ফেটি লিভাৰ বা ফুলে য'ত সমস্যা হয় বা ইয়াৰো প্ৰভাৱ থাকে নিশ্চয় থাকে ফেটি লিভাৰ হ'লে চাওক শৰীৰত যিকোনো আমাৰ যদি বেলেঞ্চত নাথাকে যিকোনো মানে অৰ্গেনে হওক বা আমাৰ তেজৰে হেৰিবোৰ যিবোৰ প্ৰপাৰ্টিজ থাকে সেইবোৰ যদি আমাৰ বেলেঞ্চত নাথাকে ডেফিনেটলি কিবা নহয় কিবা এটা প্ৰব্লেম হ'বই এতিয়া খালি তার এফেক্টবুর কেতিয়াবা ইমিডিয়েটলি আহে কেতিয়াবা আমি দেরিকে কম গতিকে এনে আমি যে রুটিন চেক আপ এটা করব লাগে ছয় মাহ মানত তো সেইটো বস্তু আসলে হেবিটটো আমার ইয়াতো নাই মানর কিছুমানে করে আর খুব মানে এইটো মানে ধরক 1% মানুহ নহয় সাগে যি সকলে রেগুলার পরীক্ষা আমি একো সুবিধা নহলে আসলে পরাপক্ষে ডক্টর ওর না যাও আমি মানে এতিয়াতো বাৰু মানুহ এনেও কৰোণাৰ কাৰণে ডক্টৰৰ ওচৰত যাব বেয়াই পায় কিন্তু আগতেও এতিয়া কৰোণা নহওঁতেও মানে নাযায় মানে কিবা বেমাৰ হ'লে ডক্টৰে লিখি দিলেহে তাৰপিছতহে গৈ পিনে সেই ৰুটিন এক্সামিনেশ্যনটো কৰে একচুৱেলি কি হয় যে এনেই বেলেগ একো নকৰিলেও আমি ছয় মাহমানৰ মূৰত এবাৰ তেজৰ পৰীক্ষাবোৰ কৰি ল'ব লাগে ৰুটিন বেছি খৰচো নহয় তেতিয়া এটলিষ্ট কিবা যদি প্ৰব্লেম থাকে তেতিয়া সেইটো ওলাই পৰে আৰু আৰু প্ৰব্লেম থাকিলে আমাৰ চবতকৈ বেষ্ট বেট এইটোৱেই যে আমি যদি সোনকালে ধৰা পেলাব পাৰোঁ কাৰণ কেতিয়াবা এনেকুৱা হয় যে যেতিয়া বেমাৰটো ধৰা পৰেগৈ তেতিয়ালৈকে বহুত দেৰি হৈ যায় কিছুমান ক্ষেত্ৰত গতিকে সেইটো হ'ব নালাগে যাতে সেইকাৰণে ৰুটিন এক্সামিনেশ্যনটো এবাৰ ৰাখিবই লাগে যিবোৰ লাইফ লং থাকিও যায় কিছুমান বা কিছুমান সোনকালে আৰোগ্য লাভ কৰে গতিকে চেক আপ কৰি থাকিলে সেইখিনি হয় কেতিয়াবা কাৰোবাৰ এতিয়া কিছুমান মানুহ আছে ডায়েবেটিছ থাকে কিন্তু নাজানে ডায়েবেটিছ আছে বুলি কিছুমান মানুহৰ এটা প্ৰেচাৰ থাকে গমেই নাপায় যেতিয়া ষ্ট্ৰোক হৈ পিনে পেৰালাইচিছ হৈ যায় তেতিয়াহে গম পায় যে প্ৰেচাৰ আছে ফোন কল আছে মিলাই লৈছো স্বাগতম জনাইছো সমস্যাটি কব
হেল্ল' হেল্ল' বাইদেউ হাই মই টেঙাখাটৰ পৰা কৈছোঁ টেঙাখাট ডিব্ৰুগড় ডিব্ৰুগড় হয় হয় কওকচোন কি অসুবিধা আমাৰ এই মানুহবোৰ মানে গুৰুহাটুবি কিমান দিন হ'ল আপোনাৰ এবছৰ মানে হ'ল ৰাতিপুৱা শুই উঠি বেছি হয় নেকি বাৰু হয় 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 আচ্ছা আচ্ছা কি হয় চাওক কেতিয়াবা গুৰুহাট আমাৰ হাড় বাঢ়ে হাড় বাঢ়িলে এনেকুৱা প্ৰব্লেমটো হয় এটা কাম কৰিব আপুনি এইটো ট্ৰিটমেণ্ট কৰিব পৰা যায় বাৰু আমাৰ ডিব্ৰুগড়ৰ পূজা হস্পিটেলত কেম্প আছে 3 তাৰিখৰ পৰা আছে নেকি অহা মাহৰ 3 অক্টোবৰ আমাৰ ডেটটো গৈ আছে দেখা পাব 3-4-5 হয়তো দেখা পাব ত' সেইটো তাতে আহি পিনে পূজা হস্পিটেলত দেখাব পাৰিব প্ৰথম দিনাখনে আহিব তেতিয়া 3 দিনৰ ট্ৰিটমেণ্ট পাব আৰু একচুৱেলি কি হয় যে আমি গোলাঘাটৰ ডেটটো দিছিলোঁ এইটো মাহত 27 তাৰিখৰ পৰা দিছিলোঁ কিন্তু ৰিচেণ্টলি এতিয়া যেতিয়া হস্পিটেলৰ লগত কথা পাতিলোঁ একচুৱেলি কথা পাতি পিনেই দিছিলোঁ আমি তেওঁলোকে এলাউ কৰিছিলে যে আহিবলৈ কিন্তু তাৰপিছত যে কি হ'ল যে তেওঁলোকৰ হস্পিটেলখনতো ধৰক য'ত আমি কৰোঁ সেইখিনি ক'ভিড ৱাৰ্ড কৰি দিলে তো সেইকাৰণে মানে কি হয় যে জেগা নোহোৱা হ'ল তো আৰু এনেও ক'ভিড যেতিয়া পেচেণ্ট থাকে অকণমান অসুবিধা হয় কিছুমান আহিবলৈ ধৰক ভয়ো কৰে কিছুমান অসুবিধা যদিও বেলেগকৈ থাকে তথাপিও মানে সেইটো অলপমান তো সেইকাৰণে আমি ধৰক এইটো মাহৰ কেঞ্চেল কৰিছোঁ গোলাঘাটৰ কেম্পটো তো হোপফুলি নেক্সট মাহত এতিয়া নেক্সট মাহতো পূজা আহিছে ন পূজাৰ পিছতে যদিও পূজা নহয় চাগে মই চৰি বুলি এবাৰ পূজা নহ'লেও আমি ডেটবোৰ পূজাৰ পিছত দিম আৰু বাকী গোলাঘাটৰটো যিখিনি কেঞ্চেল হৈ যায় ডিব্ৰুগড়ৰ 3-5 তাৰিখলৈকে 3-4-5 আছে পূজা হস্পিটেলত থাকিব গতিকে তাত গৈ দেখুৱাব পাৰিব আৰু প্ৰথম দিনাখন যদি ধৰা পৰা তেতিয়া ভাল যায় পিছৰ প্ৰথম দিনাখন আহিলে একচুৱেলি কি হয় যাওক 3 দিনৰ যদি ট্ৰিটমেণ্ট কৰোঁ আমি 3 দিনৰ যিহেতু কেম্প হয় এটা প্ৰব্লেম যদি থাকে আমি 3 দিনত একচুৱেলি বহুতখিনি কমাই দিব পাৰোঁ এদিনত এনেকুৱা বেমাৰবোৰ সাধাৰণতে ৰিকভাৰ নহয় 3 দিনৰ ট্ৰিটমেণ্ট এটা লাগে আৰু সেইকাৰণে প্ৰথম দিনাখন যদি আহে তেতিয়া বেছি ভাল আৰু পিছলৈ আহিলে হয়তো সেই কৰিব পৰা যায় কিন্তু মানে ধৰক 3 দিনত যিমানখিনি ৰিজাল্ট পাব এদিনত হয়তো নাপাবও পাৰে ছেকেণ্ড ডে কিছুমান আহে ছেকেণ্ড ডে আহিলেও আমি ধৰক কৰিব পাৰোঁ কিন্তু লাষ্টৰ দিনা আহিলে আমি সাধাৰণতে পচিবল নহয় আৰু ফাৰ্ষ্ট ডে নহ'লে ছেকেণ্ড ডে দুদিনত আহিলে ভাল আৰু নিশ্চয় আৰু বাকীসমূহ আপোনালোকৰ পূজাৰ সময়ছোৱাৰ পিছত নৱেম্বৰত হয়তো আকৌ ষ্টাৰ্ট হ'ব নাই এতিয়া কেম্পটো আমাৰ আছেই এতিয়া আমাৰ 21 অক্টোবৰলৈকে কেম্পবোৰ আছেই গোটেইবোৰ কেম্প আমাৰ হ'ব হয়তো 2-3 কেম্প ধৰক পিছুৱাব আৰু এতিয়া হয়তো মঙলদৈ কেম্পটো পূজাৰ পিছত এতিয়াতো আছে আকৌ 24 তাৰিখৰ পৰা আছে এইটো মাহত তো অক্টোবৰ বাকী অক্টোবৰ কেম্পটো মানে পূজাৰ পিছত হ'ব ঠিক তেনেকৈ গোলাঘাটৰ কেম্পটো আমি আকৌ ট্ৰাই কৰিম অক্টোবৰ পূজাৰ পিছত কৰিবলৈ চাই লওঁ আৰু এইটো এতিয়া ক'ব নোৱাৰিম কাৰণ তেতিয়া চিটুৱেশ্যনটোৰ ওপৰত ডিপেণ্ড কৰিব গতিকে সেইখিনি আমি চাই ল'ম গতিকে দেখিবলৈ পোৱা যায় যে আপুনি যি মঙহ বঢ়াৰ কথা কৈছে গোৰহাট সেইটো কমন প্ৰব্লেম হয় মেডিচিন খাই কমাব নোৱাৰে সেইটো কেতিয়াবা মানে কি হয় যে ষ্টিৰইডৰ ইনজেকশ্যন দিয়ে ষ্টিৰইডৰ ইনজেকশ্যনটো দিলে কমে কিছুমানৰ ভাল পাই যায় কিন্তু কিছুমানৰ ভাল নহয় ডিপেণ্ড কৰে পেচেণ্টৰ কণ্ডিশ্যনটোৰ ওপৰত হয়তো 9 দিনৰ ট্ৰিটমেণ্ট চলিব পাৰে হয়তো 6 দিনৰ হ'ব পাৰে বা হয়তো বেছিও হ'ব পাৰে তাতকৈ পেচেণ্টৰ কণ্ডিশ্যনটোৰ ওপৰত কিছুমানৰ সাধাৰণতে কি হয় যে 9-10 দিনত ভাল হৈ যায় কিছুমানৰ 15 ডেজ মান ট্ৰিটমেণ্ট কৰিব লাগে ডিপেণ্ড কৰিব আৰু পেচেণ্টৰ কণ্ডিশ্যনটোৰ ওপৰত কেনেকুৱা আৰু বয়স অনুপাতে আচলতে বিষৰ যি প্ৰকোপ থাকে পিছলৈ বেছি দেখিবলৈ পোৱা যায় গতিকে যিমান বয়স হৈ গৈ থাকে একচুৱেলি কি হয় চাওক বয়স যেতিয়া আমাৰ বাঢ়ি বাঢ়ি গৈ থাকে নহয় তো লাহে লাহে আমাৰ কেলছিয়ামটো কমি কমি গৈ থাকে আৰু কেলছিয়াম কমাৰ লগে লগে আমাৰ অষ্টিঅ'পৰোছিছ হয় অষ্টিঅ'পৰোছিছ মানে কি হয় যে কেলছিয়ামটো নোহোৱা হৈ যায় বোনবোৰ উইক হৈ গৈ থাকে আৰু অষ্টিঅ'পৰোছিছ হ'লে আমাৰ অষ্টিঅ'আৰ্থ্ৰাইটিছ হয় বয়স হ'লে যিসকলৰ ধৰক আঁঠুৰ বিষৰ সমস্যা মহিলাৰ ক্ষেত্ৰত আমি দেখা পাওঁ এটা ফোন আছে আমি লৈছোঁ স্বাগতম সমস্যাটো কওক হেল্ল' হয় কওকচোন ক'ৰ পৰা কৈছে মই মহৰৈৰ পৰা কৈছোঁ হয় কি অসুবিধা আছে আপোনাৰ মহৰৈৰ পৰা কৈছোঁ মোৰ আজি 3 দিনমান হ'ল কিবা এটা হেক্টি আহি নাথাকে তাৰ
চাব লাগিব তাতে আপনি এবাৰ মেডিসিনৰ ডক্টৰ জনক দেখাই লওক কি হৈ আছে ঠিক আছে বাৰু ফোন কৰাৰ কাৰণে ধন্যবাদ থাকিল কিছুমানটো এতিয়া মেডিচিনৰ হয় মেডিচিনৰে হেৰি থাকে এইটো মেডিচিনে লাগিব কি বা হৈছে তেখেতৰ কিহৰ কাৰণে হৈ আছে চালে গম পাওঁ যে কিছুমান হয়তো পৰীক্ষাও কৰিব লগা হ'ব পাৰে কেতিয়াবা পৰীক্ষাসমূহ যিবোৰ টেষ্ট কৰিব লাগে তাতেই আপোনালোকে কৰাই দিয়ে নে বেলেগ লেবৰেটৰী সাধাৰণতে চাওক কেতিয়াবা আমি কৰাওঁ এতিয়া ধৰক এক্সৰে কেতিয়াবা লাগে যদি য'ত লাগে সেইখিনি আমি কৰোঁ আৰু নহ'লে এনেই ফিজিকেলি আমি যেতিয়া চাওঁ ফিজিকেল এক্সামিনেশ্যন কিছুমান থাকে তো আমাৰতো মেক্সিমাম কেচ বিষৰ কেচ ন আৰু কিছুমান আহে পেৰালাইচিছৰ কেচ তো পেৰালাইচিছখিনিতো অলৰেডি ধৰক পৰীক্ষা কৰাই থাকে বিষৰ কিছুমান কেচত তেওঁলোকে পৰীক্ষা নকৰে সাধাৰণতে কিছুমানতো মাৰে চামাৰে কৰি আহে তাৰপিছত দৰকাৰ নহয় আৰু সেইখিনিৰ ওপৰত বেছ কৰি পিনে আমি ট্ৰিটমেণ্ট কৰোঁ কেতিয়াবা আমি ফিজিকেলি চালে গম পোৱা যায় এতিয়া শ্লিপ ডিস্কত ফিজিকেলি ফিজিকেল এক্সামিনেশ্যন কিছুমান থাকে আৰ্থ্ৰাইটিছত কিছুমান ফিজিকেল এক্সামিনেশ্যন থাকে সেই এক্সামিনেশ্যনখিনি যেতিয়া আমি কৰোঁ বেলেগ কেতিয়াবা দৰকাৰ নহয় ফোনত আছে আৰু স্বাগতম আপোনাৰ সমস্যাটো কওক হেল্ল' হয় কওকচোন মোৰ মানে বাওঁ চাইডৰ হাতৰ বাওঁটো মানে বিষ হৈ থাকে আচ্ছা ক'ৰ পৰা কৈছে আপুনি স্পণ্ডিলাইটিছৰ কাৰণে হয় কেতিয়াবা আমাৰ নাৰ্ভবোৰ ডিঙিৰ পৰাই ওলাই হাতৰ নাৰ্ভবোৰ তো সেই ডিঙিত কেতিয়াবা প্ৰবলেমটো থাকিলে এনেকে বিষটো আমাৰ হাতলৈকে যায় হাতখন যেতিয়া আমি ওলমাই থওঁ ধৰক তেতিয়া টানি ধৰাৰ নিচিনা হয় বিঞ্জিনজিনাই থাকে সেইটো মানে সেই প্ৰব্লেমটো পিঠিতে থাকে ডিঙিত থাকে ৰাজহাড়ৰ প্ৰব্লেম স্পণ্ডিলাইটিছৰ কাৰণে কেতিয়াবা নাৰ্ভটো চাপা খায় তো সেইটো কাৰণে হয় এনেকুৱা ঠিক কৰিব পৰা যায় একো অসুবিধা নাই বাৰু এনেকুৱা প্ৰব্লেমবোৰ তো আপুনি এটা কাম কৰিব আমাৰ অক্টোবৰৰ 13, 14, 15 যোৰহাটত সত্যম হস্পিটেল বুলি আছে আগতে আগৰৱাল হস্পিটেল বুলি আছিলে এখন এতিয়া সত্যম হস্পিটেল হৈছে ৰূপহী আলিত আছে তাতে আপুনি 13 তাৰিখে আহিব মোক লগ পাব তাতে আৰু তাতে চাওঁ আমি ট্ৰিটমেণ্ট কৰিম বাৰু এইটো ভাল হ'ব ইমান কথা নাই আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে যিবোৰ অসুবিধা প্ৰায় পাই থাকে আগৰ ৰিপৰ্টবোৰ আনিলেও যদি আগৰ কিবা পৰীক্ষা চৰীক্ষা কৰি থৈছে লৈ আহিব এনেও লৈ আহিব লাগে যিকোনো ডক্টৰৰ ওচৰত গ'লে কেতিয়াবা ধৰক বহুত পুৰণা হৈ যায় তেতিয়া ৰিপৰ্টবোৰ কামত নাহিব পাৰে নাহিলেও ধৰক এটা আইডিয়া এটা পোৱা যায় যে এইটো প্ৰব্লেম আছিলে আগতে পৰীক্ষাটোতে এইটো ওলাইছে তো তেনেকে কিছুমান আমাৰ হেল্প হৈ যায় সেইকাৰণে আগৰ যদি কিবা ৰিপৰ্ট আছে যদি কিবা এক্সৰে আছে লৈ আহিলে সুবিধা হয় আৰু এটা ফোন আছে স্বাগতম জনাইছো প্ৰস্তুতি কৰক হেল্ল' শুনি আছো কওক বাইদেউ হয় ক'ৰ পৰা কৈছে ক'ৰ পৰা হৰঠেবাৰী কওকচোন কি অসুবিধা আছে সেইটো আপুনি গেষ্ট্ৰ ডিপাৰ্টমেণ্টত দেখাব লাগিব এবাৰ হৰঠেবাৰীৰ পৰা কৈছে যে এটা কাম কৰিব বৰপেটা মেডিকেল কলেজত গৈ পিনে এবাৰ তাতে দেখাই ল'ব কাৰণ এইটো কি হৈছে এতিয়া আমি ক'ব নোৱাৰিম এইটো পৰীক্ষা নিৰীক্ষা কৰিব লাগিব কিহৰ কাৰণে হয়তো এণ্ডস্কপিও দৰকাৰ হ'ব পাৰে আপোনাৰ ব্যস্ত হ'ব যে বৰপেটা মেডিকেল কলেজত গৈ পিনে এবাৰ দেখাওক তাতে আপোনাৰ বেছি ভালকৈ হেৰিবোৰ পাব আৰু তাত খৰচো নহ'ব গভৰ্ণমেণ্টৰ যিহেতু নিশ্চয় হয় আৰু পেটৰ অসুখ সাধাৰণতে তাতে দেখুৱালে মেডিচিনেই লাগে এইটো এটা বেলেগ একো নাই আৰু মেডিচিনে খাব লাগিব সেইটো হয়তো মেডিচিনবোৰ বদলাই দিব লাগিব পাৰে চাগে হয় গতিকে সেয়াই আমি কথা পাতি আছিলোঁ যে আচলতে বয়স হৈ গ'লে কেলছিয়াম কমি যায় গতিকে আমি এতিয়া কেলছিয়ামৰ কিবা লৈ থাকিব পাৰোঁ ঘৰতে এনেই 40ৰ পিছত সাধাৰণতে মহিলাসকলে ল'বই লাগে মাজে মাজে কেলছিয়ামৰ
ক্যালসিয়ামটো যেহেতু সাপ্লিমেন্ট হয় সদায় সেইবুলি খাই থাকিব নালাগে, ধৰক বিশ দিন খালে বা পঁচিশ দিন খালে বা একমাহ খালে, একমাহমান খালে আৰু বছৰত এবাৰ ভিটামিন ডি থকা কিছুমান টেবলেট আহে যে কেলছিয়াম ভিটামিন ডি থাকে, তো সেইটো খাব পাৰে মাজে মাজে, আৰু নহ'লে গাখীৰ চাখীৰ কণী এনেকে খাই থাকিলেও তেতিয়াও কেলছিয়ামৰ হেৰিটো পোৱা যায়, যিটো আমাৰ ইমান খোৱা নাযায় আজিকালি, বহুত কম মানুহে দেখা পাওঁ যে গাখীৰ খাই ডেইলি খুব হেবিটটো, সেইকাৰণে মহিলাসকলে সাধাৰণতে সেইটো হেবিট কৰিব পাৰে যে ধৰক বছৰত এবাৰ এটা পুৰুষসকলে সাধাৰণতে ফিফটিৰ পিছত, মহিলাৰ ফৰ্টিৰ পিছত, পুৰুষে ফিফটিৰ পিছত বছৰত এবাৰ কোৰ্চ এটা কৰিব লাগে। আৰু বেলেগ কিবা ল'ব পৰা যায় নেকি আৰু কেলছিয়ামৰ বাহিৰে আৰু আৰু কিবা থাকে এনেইটো সব তেজৰ পৰীক্ষাটো কৰিলে আমি গম পামেই যে কি কি, এতিয়া প্ৰায় দেখা যায় যে মহিলাসকলৰ ক্ষেত্ৰত হিমগ্ল'বিনটো বহুত কম থাকে, যিমান থাকিব লাগে তাতকে কমেই থাকে, গতিকে সেইবোৰ খোৱা লোৱাবোৰ অলপমান বাচিব পাৰে, ধৰক এতিয়া শাক শাকত থাকে সেউজীয়া শাক পাচলি বেছি আইৰণ থাকে, তো তেনেকুৱা খাব পাৰে, এতিয়া মাছ খাওঁ মাছত সাধাৰণতে আইৰণ বেছি থাকে, তো সেইবোৰ খাব পাৰে, গতিকে সেইখিনি বস্তু নিজে নিজে যদি মেইনটেইন কৰে আমাৰ খোৱা লোৱাখিনি বাচি যায়, গতিকে সেইখিনিতো কেতিয়াবা মেইনটেইন হৈ যায়, খালি কিনে এদিন খাই লাভ নাই আৰু কেইদিনমান খাব লাগিব তেতিয়াহে কামত আহিব, যদি আমি হেবিট কৰি লওঁ আৰু ঘৰতে আমি এক্সাৰচাইজো কৰিব পাৰোঁ, হয় এক্সাৰচাইজ কৰি থাকিলেও ভাল, এক্সাৰচাইজটো কৰিলে একচুৱেলি কি হয় যে মই যে কৈছিলোঁ এই অষ্টিঅ'পৰোছিছ হয় বুলি, এক্সাৰচাইজ কৰি থকা মানুহৰ আচলতে কি হয় যে অষ্টিঅ'পৰোছিছটো কম হয়, হোৱাটোতো হ'বই কিন্তু মানে বহুত কম পৰিমাণে হয়, সেইকাৰণে দেখিব কিছুমান মানুহৰ ধৰক ফিজিকেলি বহুত এক্টিভ থাকে, বহুত আশী বছৰ হৈ গৈছে, পঁচাশী বছৰ হৈ গৈছে, একো বিষৰ সমস্যা নাই, তো সেইকাৰণে নাথাকে আচলতে, তেওঁলোকে যে ৰেগুলাৰ এক্সাৰচাইজ কৰি থাকে তো সেইকাৰণে তেওঁলোকৰ অষ্টিঅ'পৰোছিছো নহয় আৰু তেওঁলোকৰ মানে হেল্থটো সেইকাৰণে ভালে থাকে, আৰু এক্সাৰচাইজ কৰিলেও ধৰক এনেও হাৰ্টটো ভালে থাকে, লাংছটো ভালে থাকে, বাকী গোটেই হেল্থ আমাৰ বডিৰ গোটেই অৰ্গেনবোৰতো একচুৱেলি এফেক্ট কৰে, এক্সাৰচাইজটোৱে ভাল এফেক্ট কৰে মানে এক্সাৰচাইজে, তো সেইকাৰণে এক্সাৰচাইজ কৰি থকাটোৱে ভাল, আৰু এতিয়া যিকোনো বিষ এটা যেতিয়া আৰম্ভ হয় কিন্তু আৰম্ভণিতে আমি নিজেতো ফিল কৰোঁৱেই, চাপ'জ ডিঙিয়ে হৈছে বা কঁকালৰ হৈছে, সেইটো সময়তে যদি ধৰক মই এক্সাৰচাইজ কৰা আৰম্ভ কৰিলোঁ তেতিয়াহ'লে আৰম্ভণিতে নিজে নিজে ঠিক কৰি দিব পাৰি। নিশ্চয় ধন্যবাদ জনাইছোঁ ডক্টৰ, বহুতখিনি গুৰুত্বপূৰ্ণ খবৰ আমি আজি লাভ কৰিলোঁ, আৰু আপোনালোকে যিসকলে টিভি চাই আছে তেওঁলোকে যেতিয়া ডিব্ৰুগড় বা নলবাৰীৰ কেম্প হ'ব ফোন কৰি পেলাই আপোনালোকে যোগাযোগ কৰিব পাৰিব, আৰু লগতে স্বাস্থ্য বিধানৰ এই অনুষ্ঠানৰ পৰা আজি বিদায় লৈছোঁ, নমস্কাৰ। Thank you.